नमस्कार आपोनालोक सकलोके मोर चेनेलटिलोय आन्तरिकतारे आदरणी जनालो आजि मय मोर घरत थका गुलनेमु जुपा देखुवाब बिचारिलु एया साउ इमान धुनिया कय लागिसे गुलनेमु जुपा आपोनालोकर लगे शेयर करिब खुजिलु ए जुपा गुलनेमु जुवा बसर मात्र 3टा हे लागिसिल एबार गुटे गुलनेमु जुपाय तलर परा लागि गयसे गुलनेमु जुपा इमान के लागिसे जे दुखाय आहिसे तललै या साउ गुलनेमु जुपा प्रत्येक डालिते गुलनेमु आसे एबुर साउ एके उसर पराय लागि गयसे गुलनेमु या साउ आपनालुकर लगत शेयर करिलु या साउ इमान धुनिया कय लागि आसे गुलनेमु जुपा एके साउ किया तलत तलतु एदरे गुलनेमु लागि आसे या साउक इमान धुनिया कय गुलनेमु जुपा लागि आसे ए जुपा गुलनेमु भितर साइडत कमलार दरे हय बाहिरतु खेउजिया आरो भितर साइडतु कमलार दरे हय नेमु जुपा या साउक जुवा बसर 3टा लागिसि एबार गुटे गस जुपाते भरि भरि लागिसे या साउक लगते साउकसुन ए जुपा जलकिया इमान बेसि कय लागिसे जलकिया जुपा आरो जंखलर दरे होइसे एबो साफा करिबो लागिबो एया साउ इमान धुनिया कय लागि आसे बहुत कोली आहिसे एया साउसन जलकिया जुपा बहुत धुनिया कय लागि आसे जलकिया जुपा आपना लोकर लगत शेयर करिलु एया साउ इमान धुनिया कय लागि आसे जलकिया खिनि एया साउ इमान धुनिया कय कोली आहिसे या साउकसन जलकिया जुपा थुप्पा थुपे लागि आसे या साउक या जरा नेमु एनेदरे लागिसे थुप्पा थुपे आपोनालोकर लगत मय शेयर करिब खुजिलु या साउक एतिया गरमर दिन नहय जानो नेमु जलकिया एबुर बहुत ভাল লাগে নহয় এতিয়া নেমু বুলিলে জিভার পানি পড়ে আর গরম ভাবটো নহুয়া হৈ যায় গৰমত যদি এফালৰ পৰা আহি নেমু চৰপত খোৱা যায় বহুত ভাল লাগে নহয়নে ইয়া চাওক ইমান ধুনীয়াকৈ নেমুবোৰ লাগি আছে ইয়া চাওক এজোপা আপোনালোকে কি ফুল বুলি কয় বাৰু এজোপা আমি কথনা ফুল বুলি কওঁ আপোনালোকৰ পিনে বা কি ফুল বুলি কয় চাওকচোন ইমান ধুনীয়াকৈ ফুলি আছে দেখিবলৈ বহুত ধুনীয়া লাগিছে আপোনালোকৰ লগতো শ্বেয়াৰ কৰিলোঁ এই ফুলৰ সৌন্দৰ্য এয়া চাওক গধূলি গোপাল কথনা ফুল এয়া ধুনীয়াকৈ ফুলি আছে ফুলৰ সৌন্দৰ্য উপভোগ কৰক এয়া চাওক ৰবাব টেঙা লাগি আছে থোপা থোপকৈ ৰবাব টেঙা লাগি আছে ইমান ধুনীয়া লাগিছে ৰবাব টেঙাকেইটা দেখিবলৈ আপোনালোকৰ লগত মই এই ৰবাব টেঙাকেইটাও শ্বেয়াৰ কৰিলোঁ লগতে চাওক এয়া কলৰ থোক লাগি আছে আপোনালোকক দেখুৱালোঁ চাওকচোন কলৰ থোকটো ইমান ধুনীয়াকৈ লাগি আছে ওখত আছে ওচৰলৈ যাব পৰা নাই তলৰ পৰাই কৰিছোঁ চাওকচোন কলৰ থোকটো দেখিবলৈ বহুত ধুনীয়া লাগিছে নহয়নে আৰু এজোপা চাওক এজোপা কাজি নেমু হয় চাওক কাজি নেমুজোপাত ইমান বেছি পাত নাই এয়া চাওক ইমান ধুনীয়াকৈ কাজি নেমুখিনি লাগি আছে এয়া চাওক সম্পূৰ্ণ ঘূৰি দেখুৱাব পৰা নাই এয়া চাওক গছজোপা ডাঙৰ হয় আৰু ঘূৰিব পৰা ইমান এটা সুবিধা নাই সেইবাবে এফালেই দেখুৱাইছোঁ এয়া চাওক নেমুবিলাক ইমান ধুনীয়াকৈ লাগি আছে এয়া মোৰ ঘৰত থকা কাজি নেমু এয়া চাওক এয়া সৰু সৰু কলিও আহিছে এয়া চাওক কলিবিলাক আহিছে এয়া চাওক এইটো নেমু ডাঙৰ হৈছে এয়া চাওক বহুত লাগি আছে কাজি নেমু আপোনালোক সকলোৱে ভালে থাকক কুশলে থাকক ৰ'দটো বহুত টান হৈছে আপোনালোকৰ মংগল কামনা কৰিলোঁ আপোনালোকে যদি নতুনকৈ মোৰ চেনেলটো চাই আছে ছাবস্ক্রাইব কৰি দি মোক আগবাঢ়ি যাবলৈ সহায় আৰু সহযোগ কৰিব আপোনালোক সকলোৱে শেষলৈকে মোৰ ভিডিঅ'টি চোৱাৰ বাবে
সকলোকে বহুত বহুত ধন্যবাদ জনালোঁ।